কি হল, আপোনাৰ অহংকাৰৰ পতন ঘটিল নে? এইখন ঘৰলৈ যিজন তেজস দুৱৰা আহে সেইজন এজন অহংকাৰী তেজস দুৱৰা, কিন্তু আজি এজন বেলেগ, এইজন জীৱন যুদ্ধত হাৰি যোৱা তেজস দুৱৰা, যি মোৰ ল'ৰাৰ ওচৰত ভিক্ষা খুজিবলৈ আহিছে, নিজৰ ছোৱালীৰ জীৱনৰ ভিক্ষা। মই আপোনাক কথা শুনাবলৈ ইচ্ছা কৰা নাই, কিন্তু মই এটা আশ্বাস আপোনাক দিব পাৰোঁ, আপোনাৰ ছোৱালী ঘূৰি আহিব, মোৰ ল'ৰা বিক্ৰমে ঘূৰাই আনিব। মোৰো বিশ্বাস আছে বিক্ৰমৰ ওপৰত। আশা কৰোঁ এই মুহূৰ্তৰ পৰাই আপুনি বুজি পাব বিক্ৰম কোন আৰু আপোনাৰ ছোৱালীৰ জীৱনত বিক্ৰমৰ প্ৰয়োজনীয়তা কি। আৰু ইয়াৰ পিছতো যদি আপুনি আপোনাৰ অহংকাৰ এৰি নিদিয়ে, তেতিয়াহ'লে গোটেই জীৱনত আপুনি সকলো হেৰুৱাব। এখেতৰ কথা কৈ একো লাভ নাই মা। আজি একো উপায় নাই কাৰণে মোৰ ওচৰলৈ আহিছে, কালি একো পাহৰি যাব। আপুনি কি ভাবিছে এইবোৰ কাৰ সৃষ্টি? চিৰঞ্জীৱ, মেঘালী, সিহঁতবোৰ এইবোৰত জড়িত আছে। এদিন আপুনিয়ে মোৰ বিৰুদ্ধে সিহঁতক ইউজ কৰিছিল, বিনিময়ত কি পালে? আপুনি কস্তুৰীৰ জীৱনৰ পৰা মোক আঁতৰাব বিচাৰিছিল যাতে তাইক এটা নতুন জীৱন দিব পাৰে। চ' তাৰ কাৰণে ইউজ কৰিলে কাক? মেঘালীক। মেঘালীয়ে কি কৰিলে? সেইদিনা কস্তুৰীৰ লগত যিবোৰ ঘটনা হ'ল তাৰ বাবে দায়ী আপুনি। আজি কস্তুৰী কিডনেপ হৈছে তাৰ বাবেও দায়ী আপুনি। গুড, এড্ৰেছটো পঠিয়া সোনকালে তাৰ, ফাষ্ট। কস্তুৰী কিবা খবৰ পালেনে? তুমিতো ভালেই পাইছা কস্তুৰী নোহোৱা হোৱাৰ বাবে, এয়াইতো বিচাৰা তুমি? অ হয়, কস্তুৰীক মই কেতিয়াও নিজৰ ছোৱালী বুলি ভবা নাই, কিন্তু এইটো নহয় যে তাই কিডনেপ হোৱাটো মই ভাল পাইছোঁ। কেতিয়াবা আপুনি ভাবি চাইছেনে মই কিহৰ কাৰণে এনেকুৱা হ'লোঁ, কিয় মই কস্তুৰীক অকণো ভাল নাপাওঁ? বিয়া হোৱা দিন ধৰি আপুনি কেৱল হুকুম দি আহিছে, মই কস্তুৰীৰ ভাল মাক হ'ব লাগিব,
কিন্তু আপুনি এইটো পাহৰি গৈছে যে মই আপোনাৰ পত্নীও। নেলাগে নেলাগে, আপুনি মোক কস্তুৰীৰ সমান ভাল পাব, অভিকুক কস্তুৰীৰ সমান মৰম কৰিব নালাগে। কিন্তু যদি তাৰ পৰা অকণমান মৰম আমাক দিলেহেঁতেন সেয়াই আমাৰ কাৰণে যথেষ্ট হ'লহেঁতেন। মই যে আজি এনেকুৱা হৈছোঁ তাৰ বাবে দায়ী কোন জানেনে? আপুনি। আচ্ছা, তুমি কি বিচাৰা? কৈছোঁ চোন, কস্তুৰীৰ চকুত চকুপানী আৰু বিক্ৰমৰ এখন ভঙা হৃদয়। প্ৰেম নাইকিয়া হ'লে কেনেকুৱা হয় সেইটো কথা বিক্ৰমে উপলব্ধি কৰিব লাগিব। আমাৰ লগৰ এজনে আৰু বহু কিবা কিবি বিচাৰে, পাব, সকলো বিচৰা ধৰণে পাব। কিন্তু তুমি কি বিচাৰা? নিধি, মানে আচলতে কি বিচাৰা? নিধি, চলে উঠ, চলো উঠ, উঠ, আবে উঠ, উঠ না, উঠ, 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 কস্তুরী গো উঠ, কস্তুরী গো উঠ, কস্তুরী গো উঠ। কোনা মোৰ লগত নাই দেখোন, মই অকলেহে শুই আছো। ৰক ৰক ৰক, চুপ চুপ, কস্তুরী গো উঠ, ক ক ক। যদি কস্তুৰীৰ কিবা হয় মই কাকো সোধাই নেৰো। মই জানো তই মেঘালী চব জড়িত আছ, কস্তুৰী গোট ক ক। কস্তুৰীৰ কথা পাহৰি যা, এদিন ঘৰত নাই। ৰাৱণে যেতিয়া সীতাক হৰণ কৰিছিলে ৰামচন্দ্ৰই কেতিয়াও সীতাক আঁকোৱালি লোৱা নাছিলে। আজিকালি ৰাৱণ আগৰ ৰাৱণ হৈ থকা নাই, ৰাৱণ পৰিৱৰ্তন হ'ল। কলি যুগৰ ৰাৱণটো ইয়াক এতিয়া কি কৰি দিব শিষ্টাচাৰ নাই। মানিছো তই শক্তিশালী, কিন্তু তোৰ প্ৰেম, তোৰ দুৰ্বলতা আৰু তোৰ প্ৰেম মোৰ কবলত। গতিকে শক্তিশালী কোন? চিৰঞ্জীৱী। ক ক, কস্তুৰী ক'ত আছে ক? তই মোৰ ওপৰত যিমান অত্যাচাৰ কৰিবি তাৰ দুগুণ অত্যাচাৰ কস্তুৰীৰ ওপৰত চলিব। সেইটোক ৰখা, কি কৈছ তই? কি কলি তই, কি কৈছ?
তহঁতি মোক এনেকৈ অত্যাচাৰ কৰিলে কস্তুৰী তাত দুগুণ অত্যাচাৰ হ'ব। তাৰ বিনিময়ত তোক চিলাকে থাকি দিম। ক'ত আছে কস্তুৰী? মর্জি লাগিল কস্তুরী কত আছে? কস্তুরী কত আছে? চুপ মারি আসবে, চুপ চুপ চুপ। কস্তুরী কত আছে? মুখ চুপ চুপ চুপ। বিক্রম, মই তোমাক বহুত ভাল পাওঁ। জীয়াই থকাৰ আগ মুহূৰ্তলৈকে মই তোমাৰে হৈ থাকিব বিচাৰোঁ। মই যেতিয়ালৈকে জীয়াই থাকিম তোমাৰে হৈ থাকিম। মই তোমাক বহুত ভাল পাওঁ। কস্তুৰী ক'ত আছে ক? মই তোক যি কৰিব কওঁ তই কৰি যাব লাগিব। তই আঠুকাৰ বিক্ৰম, তই আঠুক আহিব লাগিব। মই যি কওঁ তই দিদাকে কৰি যা। হবা কস্তুৰীক জীৱনত বিচাৰি মই তোমাক বহুত ভাল পাওঁ। মই যেতিয়ালৈকে জীয়াই থাকিম তোমাৰে হৈ থাকিম। বাহিৰত মোৰ মানুহ ৰখি আছে। মই যদি ইয়াৰ পৰা সুস্থ অৱস্থাত নাযাওঁ তেতিয়াহ'লে তহঁতৰ কস্তুৰীৰ লগত কি হ'ব সেইটো মই নাজানো। কানাদৰ বিক্ৰম, যি কৰিব কৈছো সেইটো কৰি যা। কস্তুৰী ক'ত যাব?